Bro, I'm going down. I will see you guys. What are you doing? Bro, God palavi. Oh, this besara palavi to tanda kovula isse sabro suku. Hey, gom pasha tanda sabro suku. Toh tak tak. Kita karan mara bulat. Gom pan ami kun hai. Kun. Kuna nih.
শিক্ষা জুতা রব কবারে মো কথা তো তাইলো তো ঘুমিয়ে যাবে আবে কি চাইছো মা ফাদার সারা রাই কিমান কিমান কৈছো জানো মই মোৰ লগত ক্ৰেটিভ কিবি বুলি খবৰ আহি কিম এজনৰ লগতো নোৱাৰ দুজনৰ লগতো নোৱাৰ কাৰ লগত ইমানটো পাৰিবি মই আছো বুলি মানে তোৰ ৰেহাই একো কাম বন নাই তহঁতৰ মোৰ লোকে মাৰিব তহঁতে মোৰ মাথা খুজাই গৈছে এইটো ক'লে কিমান কম আৰু এতিয়া তোমাৰহে লাগিব লাগিব উপায় নাই ঐ তোৰ দুজন লাগিলে চিংগল চিংগল লাগিব এইজনাক এইবাৰ পুৰা ঘোগলা পিঠাত খোৱাবে বেছি দাম নাখাইছে নেকি আজি মই শান্ত হ'ম তুমি ইমান কিয় দাম নাখাবে তই কি বে এনে মা বস হয়েছে কনাম কি কৈছিলে তই মোৰ লগত মাতিছিলো নহয় তই ছাগলী চুৰ টন্টে নহয় ব্ৰ ভাই আচলতে ছাগলী চুৰ কোনে আমি খতম বাই বাই টাটা গুড বাই গয়া